গাইছে আজি মই ওলাই দিছোঁ টুপটুৰা মিনিৰ আমাৰ ৰঙা ভাইৰ লগত, আৰু এতিয়া আমি পাইছোঁ দুধনৈ বনাই বৰচাৰ পাইছোঁ, এইটো ফ'ৰ লাইন কাম চলি আছে, আৰু মোৰ লগত আছে মোৰ ৰঙা ভাই, আৰু আমি গৈছোঁ টুপটুৰা আজি মালান বৈ গৈছোঁ লাঙি, যিহেতু লাঙি দিছোঁ তিনিখন স্ক্ৰিপ্ট নকৰা ভিডিঅ' সেইগুলো চাই